হাই গাইজ, আসসালামু আলাইকুম। নাসিন্স ব্লগছ ৰাণীদেৱ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, মোৰ পিছে ভাল আগ্ৰহী কৰি আপোনালোকৰ দুৱাত। এইফালে ইফতাৰ কৰি এলেহুৱা মানুহ শুই আছে আৰু এইফালে মই ওলাই ৰেডি যাবলৈ কাৰণে বজাৰ। মই বজাৰলৈ যাওঁ আম্মাহঁতৰ লগত, কিবা আনিবলৈ যায় মই লগতে যাওঁ আৰু। মই পচন্দ কৰি দিম আৰু, আব্বালৈ কিবা এটা আনিবলৈ আছে সেয়া আনিমগৈ আৰু। এতিয়া মোৰ কি হ'ল ওলাই মানে ৰেডি হ'লো যাওঁ। অঁ কাটি ল'বা, কাইলৈ কাটি ল'বাগৈ। এতিয়া গাইজ এয়া 11:10 আছে আৰু এতিয়া গৰমাইছো, ওলাই গৈছো যে বজাৰলে। এতিয়া বস্তু আনিলো, তাত মানে অকল মোৰে নাই, আমাৰো আছে এইটো বটল, বাই ওৱান গেট ওৱান এটা মাল ওলাই থাকিলো। তাৰপিছত এইকেইটা ডাব্বাকেইটা, এইকেইটা 200 লৈছে, এইকেইটা লষ্ট হ'ল গাইজ। মই এইবাৰ স্মাৰ্ট বজাৰৰ পৰা আনিছিলো 3 99 নেকি, 99 আছিলে, 279 লিখা আছে এম আৰ পি, বাট 99 লৈছিলে। চাৰিটাত ল'লে 200। আৰু মোৰ চবতকৈ বেছি ইম্পৰ্টেণ্ট বস্তুটো হৈ গ'ল এইটো, মোৰ কাহি বেটি মজা, এই তুমি ওলাই গৈছিলা। হেই গাইজ, এতিয়া মই আপোনালোকক একেবাৰে যোৱাকালি ভিডিঅ' কৰিছিলোঁ নহয়, আজি লগ পাইছোঁ ছেকেণ্ড ডে হয়। আজি হৈ গ'ল 29 নম্বৰ ৰিজাল্ট আৰু আমি আজি গোটেই ৰাতি খোৱাই নাছিলোঁ। আমাৰ অৰ্ডাৰ আছিলে নাস্তাৰ, নিমকি, কেক এনেকৈ আৰু আছিলে, মানে ত' সেয়া বনালোঁ। লগতে 29 নম্বৰ যিহেতু ৰাতি হয় নহ'ব, বেছি দোৱা দৌৰটো কৰি থাকিব আৰু তেনেকৈ পাৰ কৰি, যিহেতু মই এক্টিভ হৈ আছোঁ সেইকাৰণে টোপনি গুচি গৈছিলোঁ, চিধা চকু মেলিব পৰা নাই, মই ইমানে টোপনি লৈছো, ৰঙা হৈ ৰাতিপুৱা লগ পাম দেই কাইলৈ। আপোনালোকক লগ পাইছোঁ একেবাৰে, মই এতিয়া আচৰ টাইমত, মই উজু কৰি আহিছোঁ, নামাজ পঢ়াই নাই, নামাজ পঢ়িমগৈহে। মই আজি দিনটো দোকানৰ অৰ্ডাৰৰ কাম কৰিলোঁ, ৰাতিও কৰিব লাগিব, কালি খুটি আজি নহ'লোৱে, আজিও কৰিলোঁ, এতিয়াও বনাই আছোঁ, এইফালে কেক কাটি থোৱা আছে, এইফালে খজুৰ বনি আছে, আজি কি বনাই খাইছোঁ বাৰু, এয়া আছিলে পেকিং কৰি ল'লোঁ, খজুৰ পেকিং কৰি থোৱা আছে, এইবোৰ চব পেকিং বনাই মানে থৈ গৈছোঁ। আৰু এতিয়া বৰ্তমান মই ভাবিলে অকণমান ভিডিঅ' কৰিলোঁ, আজি মই এপ্লাই নাই হাজবেণ্ডৰ ঘৰলৈ যাম, এতিয়া আচৰ পঢ়ি এই সঁজুলি দোকান হ'বলৈ আছে, এইকেইটা থৈ আমাৰ মাজতে মই তোমাকে বাছিম চাবা, সপোন দিথক তুমি তুমি জানা, হেজাৰৰে মাজতে মই তোমাকে বাছিম চাবা, তুমি মই তোমাক।
আৰু মই এফালে অৰ্ডাৰ লৈ আহি পাই গ'লোঁ আম্মাহঁতৰ ঘৰলৈ। এফালে ইফতাৰী ৰেডি কৰি থোৱা আছে, ইফতাৰ কৰিম এতিয়া। ঘৰত যিহেতু একেবাৰে সময় নাপালোঁ যে মই কিবা এটাও বনাই খাম, তো সেইটো কাৰণে আম্মাই ক'লে ইয়াতে ইফতাৰটো কৰি যাবা, কাৰণ বহুত বেছি ভাগ কৰাও হৈ আছিলোঁ ন। আৰু আমি অলপ বজাৰলৈ গৈছিলোঁ, তাৰপিছত আহি এইফালে নানখেতাখিনি উলিয়াই হিচাপ কৰি আছোঁ কিমানটা হ'ল, তাৰপিছত ভাগে ভাগে ভৰাব লাগিব যে, সেইকাৰণে আৰু হাজবেণ্ডে এয়া হিচাপ কৰি আছে। আৰু এইবোৰ চব অৰ্ডাৰ হৈ গৈছে, ঘৰলৈ একো নাস্তাই বনোৱা নাই, মই চব অৰ্ডাৰ বনাওঁতে গৈছে, আৰু মানুহে খুজি দিলে দি দিওঁ আৰু, তেনেকুৱা হয়, থ'বলৈ নহয়। একেবাৰে ভিডিঅ' কৰিবলৈ টাইম নাই পোৱা এতিয়া, হৈছে মই জাষ্ট নামাজ পঢ়ি আদায় কৰিছোঁ, পঢ়ি গৈছোঁ আদায় কৰিছোঁ, আৰু এইফালে অলপমান অৰ্ডাৰ দিয়া হৈ গ'ল, অলপমান অৰ্ডাৰ দিবলৈ আছে, হ'ব দিয়া আৰু। এইফালে এতিয়া কেক বনি আছে, এই জাষ্ট নামাইছোঁ, এইটো টিনটোৰ পৰা উলিয়ালোঁ, আকৌ এটা বাকী থৈ আহিছোঁ, এইটো উলিয়াবলৈ বাকীয়ে আছে। এইফালে নিমকি এইখিনি দিবলৈ আছে, বাকী দিয়া হৈ গ'ল, আৰু এতিয়া আকৌ যাওঁ নিমকি বনাবৰ কাৰণে। এতিয়া সৰু নিমকিটো বনাবলৈ যাওঁ, কেক পাতি থোৱা আছে, আৰু এটা কেক পাতোঁগৈ, কিনো ব্লগ দেখাইছোঁ নাজানো আৰু, এইটো পৰহি পাছ মইনা আহি গ'ল, এইপিনে চব উলিয়াই লৈছোঁ বস্তু, দেখিছে নাই, এয়া আমাৰ এইটো চক পাও, কেনেকুৱা লাগিছে, এই মজা লাগিছ, চালিয়া লাগিছে, এয়া কাম, এয়া কাম, আমাৰ ঈদ লাগিছে, এয়া কাম, এয়া ঈদ চাফা কৰিছে, সময় নাই, আজি যেনে তেনে সময়টো উলিয়াইছোঁ আৰু, এফালেও চলি আছে। আমি দি আছো অৰ্ডাৰ পাৰ্চেল কৰি আছো, আৰু এইফালে আকৌ বনি আছে বস্তু, এইফালে